নমস্কার, মই জোনাগংগন স্বাগতম জনাইছো ইনিউজেনি লৈ। আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। অহা 18 জুলাইত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰপতি নিৰ্বাচন। ৰাষ্ট্ৰপতি নিৰ্বাচনক লৈ বিভিন্ন ধৰণৰ জল্পনা কল্পনা চলি আছে। কোন হ'ব ৰাষ্ট্ৰপতি তাক লৈও বিভিন্ন ধৰণৰ আলোচনা। সেই আলোচনাৰ মাজতে এটা নাম সৰ্বাধিক চৰ্চালৈ আহিছিল, আব্দুল্লা। ফাৰুক আব্দুল্লাৰ নামটো এইবাবেই চৰ্চাত আহিছিল কিয়নো বিৰোধীসকলে তেওঁক ঐক্যবদ্ধভাৱে আগবঢ়াই দিছিল এই যি ৰাষ্ট্ৰপতি নিৰ্বাচন সেই নিৰ্বাচনৰ বাবে। কিন্তু বৰ্তমান সময়ত খবৰ আহি পৰিছে আব্দুল্লাই অস্বীকাৰ কৰিছে ৰাষ্ট্ৰপতি হ'বলৈ বাবে। কিয় জনাই আছো। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ দৌৰৰ পৰা আঁতৰিল আব্দুল্লাৰ নাম। ফাৰুক আব্দুল্লাই প্ৰত্যাহাৰ কৰিছে নাম। জম্মু কাশ্মীৰৰ জটিল পৰিস্থিতিৰ সমাধানৰ স্বাৰ্থত প্ৰত্যাহাৰ কৰিলে নাম। বিৰোধী দললৈ জনালে ধন্যবাদ তেওঁক কৰা বিশ্বাসৰ বাবে, সন্মানৰ বাবে। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ দৌৰৰ পৰা আঁতৰিছে আব্দুল্লাৰ নাম। ফাৰুক আব্দুল্লাৰ নাম আঁতৰা পৰিলক্ষিত হৈছে। অহা 18 জুলাইত দেশৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰাৰ্থী হিচাপে নেশ্যনেল কনফাৰেন্স NCৰ মুৰব্বী তথা জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ফাৰুক আব্দুল্লাৰ নাম বিৰোধী দলে বিবেচনা কৰিছিল। কিন্তু NCৰ মুৰব্বী ফাৰুক আব্দুল্লাই শনিবাৰৰ দিনটোত প্ৰত্যাহাৰ কৰিছে প্ৰাৰ্থী তালিকাৰ পৰা তেওঁৰ নাম। ৰাষ্ট্ৰপতি পদৰ বাবে প্ৰাৰ্থী হিচাপে তেওঁৰ নাম বিবেচনা কৰাৰ বাবে বিৰোধী দলক ধন্যবাদ জ্ঞাপন কৰিছে NCৰ মুৰব্বী ফাৰুক আব্দুল্লাই। আমি ফাৰুক আব্দুল্লাক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। জম্মু কাশ্মীৰত চলি থকা জটিল পৰিস্থিতিৰ সমাধানৰ বাবে সক্ৰিয় ৰাজনীতিত জড়িত হৈ থকাটো বিচাৰিছে ফাৰুক আব্দুল্লাই। আৰু সেই কাৰণতে তেওঁ বিৰোধীৰ ৰাষ্ট্ৰপতি প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিব নিবিচাৰে। উল্লেখ কৰিব লাগিব বৰ্তমান লোকসভাৰ সাংসদ তথা NCৰ মুৰব্বী ফাৰুক আব্দুল্লাৰ নামটো বিৰোধী ৰাজনৈতিক দল তৃণমূল কংগ্ৰেছৰ মুৰব্বী তথা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে প্ৰস্তাৱ দি বিৰোধীৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হ'ব বুলি প্ৰকাশ কৰিছিল। তাৰ পিছতেই বিবৃতিযোগে ফাৰুক আব্দুল্লাই বিৰোধী দলে তেওঁৰ প্ৰতি আগবঢ়োৱা সন্মান আৰু শ্ৰদ্ধাক ধন্যবাদ জ্ঞাপন কৰি বৰ্তমান তেওঁ জম্মু কাশ্মীৰক লৈ সক্ৰিয় ৰাজনীতিতে জড়িত থাকিব বুলি মন্তব্য দিছে। বৰ্তমান সময়ত বিভিন্নজনৰ নাম উচ্চাৰিত হৈছে, চাৰত পাৰদকে প্ৰমুখ্য কৰি বহুকেইজনৰ নাম উচ্চাৰিত হৈছে। কোন হ'ব নতুন ৰাষ্ট্ৰপতি সেই লৈ বৰ্তমান সময়ত আৰম্ভ হৈছে ব্যাপক চৰ্চা। আৰু এটা মাহৰ পিছতেই অনুষ্ঠিত হ'ব এই ৰাষ্ট্ৰপতি নিৰ্বাচন।